আজি মই শুনাবলৈ গৈ আছোঁ আগষ্ট উনিৰ কাহিনী অসুৰবোৰ দেৱতাৰ শত্ৰু সেয়েহে সিহঁতবোৰক মাৰিবলৈ দেৱতাসকলে সদায় চেষ্টা কৰে এবাৰ দেৱৰাজ ইন্দ্ৰৰ আদেশ মতে বায়ু আৰু অগ্নিয়ে মিলি অসুৰবোৰক পুৰি মৰাৰ সিদ্ধান্ত ল'লে বায়ুৱে যদি অগ্নিক সহায় কৰে তেন্তে অগ্নিৰ শক্তি আৰু ভয়ংকৰ হয় সেয়াই হ'ল বায়ু আৰু অগ্নিৰ মিলিত শক্তিৰ প্ৰভাৱত সৃষ্টি হোৱা ভয়ংকৰ অগ্নিত হাজাৰ হাজাৰ অসুৰ পুৰি মৰিবলৈ ধৰিলে চাওঁতে চাওঁতে প্ৰায়বোৰ অসুৰেই পুৰি চাই হ'ল কেৱল পাঁচটা অসুৰহে বাচি থাকিল তাকো সাগৰৰ মাজত লুকাই থাকি বায়ু আৰু অগ্নিয়ে চেষ্টা কৰিও সিহঁতক মাৰিব নোৱাৰিলে সেয়ে পাঁচটা অসুৰ যে কেৱল পানীৰ তলত লুকাই বাচি থাকিল তেনে নহয় মাজে মাজে তাৰ পৰা ওলাই আহি সিহঁতে পৃথিৱীৰ মানুহবোৰক বৰকৈ আক্ৰমণ অত্যাচাৰ কৰাত লাগিল তেতিয়া ইন্দ্ৰই আদেশ কৰিলে যে অগ্নি আৰু বায়ুৱে মিলি সাগৰ শুহি পেলাওঁ কিন্তু এই কথাত অগ্নি আৰু বায়ু ৰাজি নহ'ল তেওঁলোকে ইন্দ্ৰক ক'লে যে এই সাগৰৰ মাজত কত কৌটি কৌটি জীৱ আছে সেইবোৰেতো কোনো অপৰাধ কৰা নাই সাগৰ খুহি পেলাব লাগিলে সিহঁতো মৰিব গতিকে এনে পাপ কাম কৰিব নোৱাৰি এই কথাত খং উঠি ইন্দ্ৰই ক'লে তোমালোকে যদি মোৰ আদেশ অমান্য কৰা তেন্তে এই অপৰাধত তোমালোক দুয়ো পৃথিৱীত মুনি হৈ জন্মিব লাগিব ইন্দ্ৰই এই কথা কোৱাৰ লগে লগেই অগ্নি আৰু বায়ু স্বৰ্গৰ পৰা পৃথিৱীত সৰি পৰিল আৰু দুয়োজনে মিলি এজন মুনি হৈ কলহ এটাৰ ভিতৰৰ পৰা বাহিৰ ওলাল এই মুনিজনৰ নামেই অগষ্ট এওঁ বৰ আচৰিত ধৰণৰ লোক আছিল আৰু মাজে পৰে যি দুই এটা কাম কৰিছিল সিও আছিল অতি অদ্ভুত বহুৰ কেইটাই পানীৰ তলৰ পৰা ওলাই আহি আহি যেতিয়া দেৱতাসকলক অত্যাচাৰেৰে অস্থিৰ কৰি তুলিলে তেতিয়া বিষ্ণুৱে দেৱতাসকলক শিকাই দিলে তোমালোকে আগষ্টক ধৰা গৈ তেওঁ ইচ্ছা কৰিলেই সাগৰৰ পানী খাই শেষ কৰিব পাৰে আৰু এনে কৰিলেই তোমালোকৰ অসুৰ মাৰিবলৈ সুবিধা হ'ব বিষ্ণুৰ কথাত দেৱতাসকলে আগষ্টৰ ওচৰলৈ আহি ক'লে হে মু বৰ আমাৰ এটা উপকাৰ সাধন কৰক আপুনি যদি দয়া কৰি এবাৰ সাগৰৰ পানী খাই শুকাই পেলায় তেন্তে আমি অসুৰকেইটাক মাৰিব পাৰোঁ নহ'লে আমাৰ বৰ বিপদ আগষ্টই ক'লে বাৰু ব'লা তেন্তে এইবুলি মুনি সাগৰৰ পানী খাই শেষ কৰিবলৈ ধৰিলে আৰু পৃথিৱীৰ মানুহ লৌৰি ধাপৰি আহিল তেওঁৰ এই আচৰিত কাণ্ড চাবলৈ যাওঁতে চাওঁতে আগষ্টই সাগৰৰ গোটেই পানী খাই শেষ কৰিলে তেতিয়া দেৱতাসকলে আনন্দিত হৈ অসুৰকেইটাক ধৰি ধৰি মাৰিবলৈ ল'লে দুটা অসুৰৰ নাম আছিল ইম্বল আৰু বাটপী সিহঁত দুটাক আগষ্টই যেনেকৈ মাৰিলে তাৰ ঘটনাও অতি আচৰিত দুয়ো অসুৰ আছিল ভাই ককাই ইম্বল ডাঙৰ বাটপী সৰু সিহঁতৰ ঘৰ মণিমতী নগৰীত এবাৰ ইম্বলে ব্ৰাহ্মণ এজনৰ পৰা এনে বৰ বিচাৰিলে যে তেওঁৰ যেন ইন্দ্ৰৰ দৰে পুতেক এটা উপজে ব্ৰাহ্মণে তেতিয়া ক'লে ভোপা এনে বৰটো মই তোমাক দিব নোৱাৰোঁ তুমি আন কি লাগে কোৱা ইয়াতে খং উঠি ইম্বলে ব্ৰাহ্মণক মাৰিবলৈ এক বুদ্ধি পাঙিলে ইম্বলৰ এটা বৰ আচৰিত ক্ষমতা আছিল যে সি কোনো মৃত জীৱ জন্তুৰ নাম ধৰি মাতিলেই সিও যি উঠি তাৰ ওচৰত আহি উপস্থিত হয় যদি কোনো ব্ৰাহ্মণ কিবা কাৰণত তাৰ ঘৰলৈ আহে তেতিয়া সি বটপিক ছাগলী সাজি তাৰ মাংস খাই ব্ৰাহ্মণক খুৱায় খোৱা বোৱাৰ শেষত ব্ৰাহ্মণে জিৰণি ল'বলৈ গ'ল ইম্বলে বাটাপী বাটাপী বুলি চিঞৰে তেতিয়া সেই ব্ৰাহ্মণৰ পেট ফালি বাটাপী পেটৰ ভিতৰৰ পৰা ওলাই আহে এনেকৈ কত যে ব্ৰাহ্মণৰ প্ৰাণনাশ কৰিছিল এই অসু দুটাই এনে সময়তে এদিন পথেৰে গৈ থাকোঁতে আগষ্টই দেখিলে যে গাত এটাৰ ভিতৰত বহুবোৰ মানুহ ওলমি আছে সিহঁতৰ মূৰবোৰক দেখি অগষ্টৰ বৰ দয়া উপজিল আৰু সিহঁতক চাই তেওঁ প্ৰশ্ন কৰিলে তোমালোকৰ এনে দশা কেনেকৈ হ'ল তেওঁলোকে তাৰ উত্তৰত ক'লে বাপু আমি তোমাৰ পূৰ্বপুৰুষ তুমি বিয়া কৰা নাই সেয়ে আমাৰ এইদা হ'বলৈ পালে তুমি যদি বিয়া কৰা আৰু তোমাৰ ল'ৰা সন্তান উপজে তেতিয়াহে আমাৰ এই দুখৰ অন্ত পৰিব এই কথাত গুৰুত্ব দি অৱস্তই ব্যস্ত হৈ তেওঁৰ বিয়া চেষ্টাত লাগিল কিন্তু তেওঁৰ পচন্দৰ ছোৱালী এজনী ক'তো বিচাৰি নাপালে শেষত আন কোনো উপায় নেদেখি মুনিয়ে নিজেই এজনী ছোৱালীৰ সৃষ্টি কৰিলে যেনেকৈ সংসাৰৰ জীৱ জন্তুবোৰৰ শৰীৰত থকা আটাইবোৰ অংগৰ ভিতৰত যিটো আটাইতকৈ সুন্দৰ বা যিখিনি ঠাই দেখিবলৈ অতি শুৱনি ঠিক তেনেকৈ অগষ্টয়ো ছোৱালীজনীক সৰ্বাংগ সুন্দৰ ৰূপত সৃষ্টি কৰিলে যেনিবা তেনে ৰূপৱতী ছোৱালী আৰু ক'তো নাই সেই ছোৱালীজনীয়ে বিধৰ্ভ ৰজাৰ ঘৰত তেওঁৰ জীয়ৰী ৰূপে জন্মগ্ৰহণ কৰিলে ৰজাই তাইৰ নাম ৰাখিলে লোপামুদ্ৰা ৰূপামুদ্ৰা আজিকালিকৈ যুৱতী হৈ অহাত অগষ্টই আহি ৰজাক জনালে মহাৰাজ আপোনাৰ এই ছোৱালীজনীক মই বিয়া কৰাম ইয়াকে লৈ ৰজা ৰাণী যেন বৰ বিপদত পৰিল তেওঁলোকৰ ইমান মৰমৰ আলাসৰ লাৰু ছোৱালীটিক এই দৰিদ্ৰ দাড়ী গোফে ভুবুকাৰ কুটচিত মুনিৰ হাতত ঘটায় কেনেকৈ আৰু দিবলৈ মান্তি নহ'লেও মুনিয়ে কিজানি অভিশাপকেই দিয়ে এতিয়া কি উপায় কৰা যায় এনে সময়তে লোপামুদ্ৰাই ক'লেহি পিতা মোৰ বাবে আপুনি কোনো চিন্তা নকৰিব মোক মুনিৰ লগতেই বিয়া দিয়ক ৰজাই তেতিয়া ততাতৈয়াকৈ অগষ্ট আৰু লোপামুদ্ৰাৰ বিয়াখন পাতি দিলে বিয়াৰ পাছত ৰাজকন্যা লোপামুদ্ৰাই তপস্বিনীৰ বেষেৰে শ্ৰমিকৃহত থাকিবলৈ ল'লেহি অগষ্টৰ ইচ্ছা আছিল তাইক ৰাজকন্যাৰ দৰে সুন্দৰভাৱে সজাই পৰাই ৰাখিবলৈ কিন্তু তেওঁ যে দৰিদ্ৰ এনেধৰণৰ সাজ পোছাক অলংকাৰ পাতি পায় ক'ত সেয়ে মুনি ভিক্ষা মাগিবলৈ বাহিৰলৈ ওলাই গ'ল মুনিয়ে একো একোজনা ৰজাৰ ওচৰলৈ যায় আৰু কয় মহাৰাজ মই আপোনাৰ ওচৰলৈ ধন বিচাৰি আহিছোঁ আপুনি যদি আনৰ কোনো ক্ষয় ক্ষতি নোহোৱাকৈ মোক কিছু ধন দিব পাৰে তেতিয়াহে দিব এইদৰে মুনিক্ৰমে শ্ৰুতাধ্য ব্ৰন্ধাৰ্য আৰুচদস্যু ৰজাৰ ওচৰলৈ ধন বিচাৰি গ'ল কিন্তু এওঁবোৰৰ কোনেও মুনিৰ কথা ৰাখিব নোৱাৰিলে কাৰণ হিচাপ পত্ৰ চাই দেখিলে যে আনৰ ক্ষয় ক্ষতি নোহোৱাকৈ মুনিক ধন দিয়াটো একেবাৰেই অসম্ভৱ কথা গতিকে মুনিয়ে আৰু তেওঁবোৰৰ পৰা ধন বিখ্যা লোৱাটো তেতিয়া ৰজাকেইজনে ক'লে মুনেবৰ ব'লা তোমাক লৈ আমি ইম্বল দানৱৰ ওচৰলৈ যাওঁ তেওঁৰ বহুত ধন আছে তুমি ভবামতেই ধন ভিক্ষাল হ'ব পাৰিবা এইবুলি তেওঁলোকে অগষ্টক লৈ ইম্বলৰ ওচৰত উপস্থিত হ'লগৈ তেওঁলোকক দেখি ইম্বলৰ মনত বৰ ফূৰ্তি লাগিল আঠে বেথে আদৰি সাদৰি নি তেওঁলোকক বহিবলৈ এখন দিলে তাৰ পাছত ভায়ে বাটাপীক ডাঙৰ পাঠা ছাগলী এটা সাজি তাৰ মাংসৰে ভালকৈ ব্যঞ্জন তৈয়াৰ কৰিবলৈ দিলে মাংস ৰন্ধাৰ কথা জানিব পাৰি ৰজাকেইজন ভয়ত কঁপিবলৈ লাগিল কিয়নো সেই মাংস খোৱাৰ পাছত কি ঘটনা ঘটে তাক তেওঁলোকে আগৰে পৰা শুনি আহিছিল যিয়ে নহওক মণি অগষ্টই তেওঁলোকক আশ্বস্ত কৰি সাহস দিলে এইবুলি আপোনালোকৰ কোনো চিন্তা নাই মই সকলো ব্যৱস্থা কৰি আছোঁ তাৰপাছত ভোজনৰ যোগাৰ প্ৰস্তুত হোৱাত আটাইয়ে মিলি খাবলৈ বহিল হাঁহি হাঁহি ইম্বলে সেই মাংস পৰিৱেশন কৰিলে আৰু অগষ্টইও হাঁহি হাঁহি সকলো মাংস খাই আঁতালে ৰজা কেইজনৰ দিবৰ বাবে মাংসৰ অলপো অৱশিষ্ট লৰল তাৰ পাছত ইম্বলে যেতিয়া ভায়েকক বাটাপি বটাপি কৈ মাতিবলৈ ধৰিলে তেতিয়া হাঁহি হাঁহি মুনিয়ে ক'লে বাটাপী আৰু কেনেকৈ আহিব তাক মই হজম কৰি পেলাইছোঁ তেতিয়া ভয় খাই ইম্বলে হেনো আগষ্টক ফাৰে পাচিয়ে ধন দি পঠিয়াইছিল আন এদিনৰ কথা এবাৰ বিন্দ পৰ্বতক আগষ্টই হেনো বৰ কষ্ট দিছিল পৰ্বতৰ শিখৰটো ক্ৰমে ইমানেই ওখ হৈ গৈছিল যি সূৰ্যৰ চলাফিৰাৰ পথ বন্ধ হোৱাৰ উপক্ৰম হৈছিল বছৰটোৰ ভিতৰত এবাৰহে সূৰ্যই উত্তৰৰ পৰা দক্ষিণলৈ আৰু দক্ষিণৰ পৰা উত্তৰলৈ অহা যোৱা কৰিবলগীয়া হয় বিন্ধ পৰ্বতৰ মূৰটো ইমান ওখ হৈ পৰাত সেই কামটো কৰা সূৰ্যৰ অসম্ভৱ হৈ পৰিল সূৰ্যই দেখিলে যে তেওঁৰ চোন এতিয়া সৰ্বনাশ ঘটে সেয়ে তেওঁ অগষ্ট মুনিৰ ওচৰলৈ আহি ক'লে মুনিবৰ মই বৰ বিপদত পৰিছোঁ এতিয়া আপুনি যদি মোক উদ্ধাৰ নকৰে মোৰ আৰু ৰক্ষা নাই অগষ্টই ক'লে সূৰ্যদেউ চিন্তাৰ কোনো কাৰণ নাই মই বিন্ধ পৰ্বতৰ মূৰটো চাপৰাই দিওঁ এইবুলি মুহূৰ্ততে তেওঁ বুঢ়া মুনি এজন হৈ বৃন্দ পৰ্বতৰ ওচৰলৈ গৈ ক'লে বোপা মই তীৰ্থ কৰিবলৈ দক্ষিণ দিশলৈ যাওঁ কিন্তু মই বুঢ়া মানুহ তোমাক দেউদি পাৰ হৈ যোৱাৰ শক্তি মোৰ নাই তুমি অলপ চাপৰ হৈ যোৱা মই তীৰ্থ কৰি আহোঁ মুনিৰ কথাত বৃন্দ পৰ্বত চাপৰ হৈ গ'ল তেতিয়া মুনিয়ে তেওঁক পাৰ হৈ দক্ষিণলৈ গৈ ক'লে যেতিয়ালৈ মই তীৰ্থৰ পৰা ঘূৰি নাহোঁ তেতিয়ালৈকে তুমি তেনেকৈয়ে থাকিবা নহ'লে মই কিন্তু তোমাক অভিশাপ দিম সেই ভয়তে বিন্ধ পৰ্বতে মুনি ঘূৰি অহালৈ বাট চাই চাই তেওঁ তেনেকৈ চাপৰ হৈ ৰৈ থাকিল কিন্তু মুনি আৰু সেই বাটেৰে কোনোদিনে উভতি নাহিল আজি কাহিনীটো ইমানখিনিয়েই কাহিনীটো শুনি যদি তোমালোকৰ ভাল লাগিছে তেনেহলে চেনেলটো লাইক শেয়ার সাবস্ক্রাইব কৰিবলৈ না